নমস্কাৰ মই উৎপল এদিন হিমন্ত বিশ্বকৰ্মাৰ মুখৰ কথাতে অভিযান চলিছিল বাল্যবিবাহৰ বিৰুদ্ধে হিমন্ত বিশ্বকৰ্মাৰ মুখৰ কথাতে অভিযান চলিছিল মাটিৰ দালালৰ বিৰুদ্ধেও কিন্তু গুজৰাটৰ ব্যৱসায়ীৰ দ্বাৰা প্ৰস্তুত কৰা পাৱাৰলুমৰ গামোচা মেখেলা চাদৰৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্বকৰ্মাই যুদ্ধ ঘোষণাৰ এসপ্তাহ পাৰ হৈ যোৱাৰ পাছতো অভিযান চলা নাই এক প্ৰকাৰ গুজৰাটৰ ব্যৱসায়ী ৰঙা চকুৰ ওচৰত আত্মসমৰ্পণ কৰিছে হিমন্ত বিশ্বকৰ্মাৰ চৰকাৰে গুজৰাটৰ ব্যৱসায়ী ৰঙা চকুৰ ওচৰত হিমন্ত বিশ্বকৰ্মাৰ ঘোষণা হৈ পৰিছে দাঁত নোহোৱা সাপৰ ফুচফুচনিৰ দৰে 28 ফেব্ৰুৱাৰীত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বকৰ্মাই ঘোষণা কৰিছিল যে অসমত নিষিদ্ধ হ'ব পাৱাৰলুমৰ গামোচা তীব্ৰতৰ অভিযান চলিব পাৱাৰলুমৰ গামোচাৰ বিৰুদ্ধে কিন্তু এক সপ্তাহ পাৰ হৈ যোৱাৰ পাছতো কোনো এক্টিভিটি কিয় নাই হিমন্ত বিশ্বকৰ্মা চৰকাৰৰ গুজৰাটৰ ব্যৱসায়ীয়ে কেনেদৰে এটা সপ্তাহ কাবু কৰি ৰাখিছে হিমন্ত বিশ্বকৰ্মা চৰকাৰক চাৱা হওক দি ক্ৰছ কাৰেণ্ট টেকত মন কৰক ইকনমিক টাইমছত যোৱা 5 মাৰ্চত প্ৰকাশিত এই বাতৰিটোলৈ এই বাতৰিটোতে পোৱা যাব যুদ্ধ ঘোষণা কৰিও কিয় হাত সাৱতি বহি থাকিব লগা হৈছে হিমন্ত বিশ্বকৰ্মাৰ চৰকাৰ ইকনমিক টাইমছৰ বাতৰি অনুসৰি অসম চৰকাৰে পাৱাৰলুমৰ গামোচা নিষিদ্ধ কৰাৰ ফলত ব্যাপক লোকচানৰ সন্মুখীন হৈছে গুজৰাটৰ ব্যৱসায়ীসকল অসম চৰকাৰৰ নিষেধাজ্ঞাৰ ফলত গুজৰাটৰ চুৰটৰ 7-8 ব্যৱসায়ী আৰু 3-4 শিপিনী ক্ষতিগ্ৰস্ত হৈছে সেইবাবে কেন্দ্ৰীয় চৰকাৰৰ ৰাজ্যিক টেক্সটাইল মন্ত্ৰী দৰ্শনা জৰদোচক সাক্ষাৎ কৰিছে গুজৰাটৰ বস্ত্ৰ ব্যৱসায়ী সংস্থা ফেডাৰেশ্যন অৱ চুৰট টেক্সটাইল ট্ৰেডাৰ্ছ এছ'চিয়েশ্যনে চুৰটৰ বস্ত্ৰ ব্যৱসায়ীৰ দাবী যে অসম চৰকাৰে পাৱাৰলুমৰ বস্ত্ৰৰ বিৰুদ্ধে যি নিষেধাজ্ঞা আৰোপ কৰিছে সেই নিষেধাজ্ঞা প্ৰত্যাহাৰৰ বাবে সৈমান কৰিব লাগে উত্তৰ পূবৰ মেখেলা চাদৰ গামোচাৰ 80% আহে গুজৰাটৰ চুৰটৰ পৰা বছৰি 3000 কোটি টকাৰ পাৱাৰলুমৰ বস্ত্ৰ আহে চুৰটৰ পৰা চুৰটৰ প্ৰায় 3-4 শিপিনীয়ে প্ৰস্তুত কৰে গামোচা আৰু মেখেলা চাদৰ আৰু অসমলৈ সৰবৰাহ কৰে প্ৰায় 7-8 ব্যৱসায়ীয়ে এই বাতৰিৰ পৰা স্পষ্ট হৈ পৰিছে যে অসমৰ শিপিনীক কেনেদৰে ভাতে মৰাৰ ষড়যন্ত্ৰ অব্যাহত আছে খোদ প্ৰধানমন্ত্ৰীৰ গৃহ ৰাজ্য গুজৰাটৰ পৰাই ইয়াতকৈ ভয়ানক তথ্য প্ৰকাশ কৰিছে চুৰটৰ টেক্সটাইল ট্ৰেডাৰ্ছ এছ'চিয়েশ্যনৰ সাধাৰণ সম্পাদক চাম্পালাল বুটৰাই তেওঁ প্ৰকাশ কৰিছে যে অসমত হাতে বোৱা মেখেলা চাদৰৰ দাম সাধাৰণতে 3000-10000 টকাৰ ভিতৰত হয় কিন্তু চুৰটত পাৱাৰলুমত প্ৰস্তুত হোৱা গামোচা মাত্ৰ 600 টকাতেই বিক্ৰী হয় এইদৰে পাৱাৰলুমত প্ৰস্তুত হোৱা গামোচালৈ অসমৰ শিপিনীৰ বজাৰ দখল কৰি আহিছে গুজৰাটী ব্যৱসায়ীয়ে ইতিমধ্যে হাজাৰ হাজাৰ গামোচা অসমলৈ প্ৰেৰণ কৰা বুলিও তেওঁ সদৰি কৰিছে কিন্তু অসম চৰকাৰে পাৱাৰলুমৰ গামোচা আৰু মেখেলা চাদৰৰ বিক্ৰী নিষিদ্ধ কৰাৰ পাছতেই বিপদত পৰিছে গুজৰাটৰ ব্যৱসায়ীসকল অসম চৰকাৰৰ এই সিদ্ধান্তত ক্ষুণ্ণ হৈ পৰা ব্যৱসায়ীসকলে ইতিমধ্যে সাক্ষাৎ কৰিছে কেন্দ্ৰৰ ৰাজ্যিক টেক্সটাইল মন্ত্ৰী দৰ্শনা জৰদোচক সাক্ষাৎ কৰিব কেন্দ্ৰীয় মন্ত্ৰী পীযুষ গোৱেলকো তেওঁলোকৰ এটাই দাবী যে অসম চৰকাৰে নিষেধাজ্ঞা উঠাই ল'ব লাগে পাৱাৰলুমৰ গামোচা মেখেলা চাদৰ বিক্ৰীৰ অনুমতি দিব লাগে ব্যৱসায়ীসকলৰ আশা যে দুয়োখন ৰাজ্যতেই বিজেপি চৰকাৰ আছে গতিকে নিশ্চয় অসম চৰকাৰে এই সিদ্ধান্ত বিবেচনা কৰিব অসমীয়া শিপিনীক ভাতে মাৰি খলেও ব্যৱসায়ী নিষ্কণ্টক কৰাৰ দাবী জনাইছে গুজৰাটৰ ব্যৱসায়ীসকলে সেইবাবেই অভিযান চলাবলৈ গৈও বাৰে বাৰে থমকি ৰৈছে অসম চৰকাৰ বাল্যবিবাহৰ দৰে অভিযান চলোৱাৰ ঘোষণা কৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বকৰ্মা হৈ থাকিব লগা হৈছে মৌন নিচুপ নিৰ্বিকাৰ অৰ্থাৎ হিমন্ত বিশ্বকৰ্মাৰ সেই দম্ভ এতিয়া পৰিণত হৈছে বিষ নোহোৱা সাপৰ ফুচফুচনিত